Hello guys, আজি আমি আহি আছো এটা নতুন কন্টেন্ট নহয় একচুয়ালি কন্টেন্ট বুলি কয় বেলেগ বুজাইতো আজি হল এটা আনবক্সিং ভিডিও এটা কৰি আছো হেইটো হল মোৰ ভাই নতুন মোবাইল লৈছে আৰু মোবাইলটো ইমান দামী মোবাইল নহয় ইমান এক্সপেন্সিভ মোবাইল নহয় মোবাইলটো এইটো হল মই আপোনাক গোটেইখিনি দেখাই আছো আনবক্সিং ভিডিও বনাই আছো আনবক্সিং কৰি আছো মোবাইলটো কেমেৰা কেনেকুৱা ফেসিলিটি আছে গোটেইখিনি আপোনাক জনাই আছো চাই থাকক এইটো হল Redmi Note 11 Pro Plus 5G ইয়াৰ RAM আছে 8GB আৰু মেমৰি হল আপোনাৰ 128 ব্ল্যাক কালাৰ হয় আৰু বাকি দেখা আছে ফিচাৰ্স Snapdragon বাকি দেখা পাইছে আপোনালোকে AMOLED ডিসপ্লে হয় 120 Hz সুপাৰ AMOLED ডিসপ্লে আৰু চাৰ্জ আপোনাৰ 67 ওয়াট আৰু এইখিনি আৰু ডিটেইলছ ইয়াৰ বাকি আনবক্সিং আপনার লোক দেখাই আছো চাই লওক So guys, let's start the unboxing. নাকি গো ভাই আচ্ছা কথাটা হল কি আমার তো ইমান কিলো নাই আমার গ্যারেজত না কাটার এটা কাটার আমি কাটার দি আনবক্সিং কৰি আছো চাওক আনবক্সিং আনবক্সিং এইটো চাই হলো আৰু ইয়াত এটা দেখাই আছো এইটো বক্সত কি আছে ইয়াতে আছে এটা পিন সিমিজেক এইটো সিমিজেক পিন এইটো কি এখন কিবা আছে মেনুৱেল এইটো হ'ল ট্ৰান্সপাৰেণ্ট এটা কভাৰ আৰু এইটো সাইড কৰি থলো এতিয়া আহিলে মালটো This is the mobile. Let's see, guys. Yes. So, pura flat surface hai. Premium look. Looks so premium. Mane kobo gole iPhone look. Iman khini kobo naja aro manu haibo noy. Bare je no. Ami eta on korim. আৰু বাকি খিনি অন হোৱাৰ লগে আমি আচ্ছা অন হোৱাৰ লগে আমি বক্সত কি আছে দেখাই আছো এইটো ভাল বহুত হেভি 67 ওয়াট চাৰ্জাৰ লগত আছে ডাটা কেবল অলসো লুকিং ভেৰি গুড বহুত হেভি দিছে বহুত হেভি ফাষ্ট চাৰ্জিং কেবল বহুত হেভি কেবল ओके नाइस और बाकी नहीं एको नहीं याते लैंग्वेज আমি इंग्लिश सिलेक्ट কৰি আছো गाइस लुकिंग सो प्रिटी मजा ধুনিয়া হয় চাব পাৰে ধুনিয়া মানে ইমান স্মুথ আছে না তামাম স্মুথ আৰু ইয়াৰ ক্যামেৰা ৰিসেন্টলি মই এটা ফটো মাৰিলো ফটো ক্যামেৰা সব Camera is very pretty. আমি ক্যামেরা ফটো দেখা দিম চাই লব আৰু আমি এটা ক্যামেৰাটা আৰু again চেক কৰি আছো আমি এটা সেলফি এটা মাৰি চাম selfie is also very pretty. This is selfie মই দেখা দিম বাকি ওকে এইটোৰে মোবাইলৰ দাম আছে 24,900 something और इवन হয় এইটো ৰেঞ্জত মজা মোবাইল হয় আপোনালোকে ইউজ কৰিব পাৰে ধুনিয়া মোবাইল হয় গেমিং মোবাইল প্লাস ক্যামেৰা ধুনিয়া ক্যামেৰা হয় 108 MP ক্যামেৰা মেগাপিক্সেল ক্যামেৰা হয় বাকি মজা মোবাইলটো মজা বাকি ইউজ কৰিলে বাকি গম পাম আৰু বাকি এনে ৰিভিউ হিচাপতো বহুত ধুনিয়া পাইছো এই কাৰণে এই মোবাইলটো আমি ললো আৰু আমি এতিয়া কভাৰ ইনষ্টল কৰিলে কিমান চাওঁ আৰু ওয়েট মোটামুটি ইয়াৰ ওয়েট ক'ব গ'লে 230 গ্ৰামছ মান হ'ব ওয়েট গাইস ফাইনালি বহুত কষ্টৰ মূৰত ললো ফোনটো
ভিডিঅ'টো চাগে আপোনালোকে চালে আনবক্সিং কৰা ভিডিঅ'টো আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবটো কৰি থ'ব কিন্তু টিল দেন বাই বাই টাটা